মুহূৰ্তত মই মাজুলীৰ জিলা সদৰ গড়মূৰত থকা যিটো অসম জাতীয় পৰিষদৰ কাৰ্যালয় সেই কাৰ্যালয়ত উপস্থিত আছোঁ। আৰু এই মাজুলীত এতিয়া আচলতে উপ নিৰ্বাচনক লৈ এতিয়া এজাক গৰম বতাহ বলিছে। প্ৰতিজন হাই প্ৰফাইল নেতাই মাজুলীত ভিৰ কৰিছে আৰু যোৱাকালি ভাৰতীয় জনতা পাৰ্টীৰ যিগৰাকী প্ৰক্ষেপিত প্ৰাৰ্থী ভুৱন গাম, সেই ভুৱন গাম ডাঙৰীয়াৰ মনোনয়ন পত্ৰ দাখিলৰ কাৰ্যসূচী আছিলে। সেই কাৰ্যসূচীত স্বয়ং মুখ্যমন্ত্ৰীগৰাকীয়ে নিজে আহি ইয়াত উপস্থিত হৈছে, কেইবাগৰাকীও কেবিনেট মন্ত্ৰী আহিছিলে আৰু ভৱেশ কলিতাই দুদিনৰ পৰা ইয়াত বাহৰ পাতি আচলতে যি মনোনয়ন পত্ৰ দাখিলৰ অনুষ্ঠান আছিলে তাত ভুৱন গাম ডাঙৰীয়াক সংগ দিছিলে। আৰু আজিৰ দিনটোত অসম জাতীয় পৰিষদ আৰু কংগ্ৰেছৰ যিগৰাকী উমৈহতীয়া প্ৰাৰ্থী চিত্ৰ বসুমতাৰী, সেই চিত্ৰ বসুমতাৰী মনোনয়ন দাখিল কৰিব। দুপৰীয়া 12 বজাত তেওঁ মনোনয়ন পত্ৰ দাখিল কৰিব বুলি ইতিমধ্যে দলৰ যিগৰাকী সভাপতি সেই সভাপতিয়ে আমাক জানিবলৈ দিছে। আৰু এই মুহূৰ্তত মই অসম জাতীয় পৰিষদৰ যিহেতু কাৰ্যালয়ত আছোঁ, কাৰ্যালয়ত এই মুহূৰ্তত আচলতে দলীয় কৰ্মকৰ্তাই ভিৰ কৰা নাই, যিহেতু চিত্ৰ বসুমতাৰী ঘৰ ধেমাজিত আৰু তেখেতক ইতিমধ্যে ঢকুৱাখানা আৰু মাজুলী সংযোগী যিখন খেৰকটীয়া দলং আছে সেই খেৰকটীয়া দলঙৰ পৰা দলীয় যি কৰ্মকৰ্তা আছে কৰ্মকৰ্তাই আদৰি আনিব বুলি আমাক জানিবলৈ দিছে। আৰু আজিৰ দিনটোত যিহেতু অসম জাতীয় পৰিষদ আৰু কংগ্ৰেছৰ উমৈহতীয়া প্ৰাৰ্থী চিত্ৰ বসুমতাৰী, গতিকে তেওঁক সংগ দিব প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু অপূৰ্ব ভট্টাচাৰ্যী, কেইবাগৰাকীও কংগ্ৰেছৰ আচলতে হাই প্ৰফাইল নেতাই মাজুলীত আজি দুপৰীয়া ভাগত উপস্থিত হ'ব আৰু উপায়ুক্ত কাৰ্যালয়লৈ 12 বজাত সকলো যাব, গৈ মনোনয়ন পত্ৰ দাখিল কৰিব চিত্ৰ বসুমতাৰী হৈ। এক প্ৰকাৰ এই যিখন যুঁজ, এফালে ভাৰতীয় জনতা পাৰ্টী, আনফালে অসম জাতীয় পৰিষদ, এফালে বাকযুদ্ধ, আনফালে নিৰ্বাচনী যুদ্ধ, যিহেতু যোৱাকালিৰ পৰা এক প্ৰকাৰ নিৰ্বাচনী ৰং বজোৱা দেখিবলৈ পোৱা গৈছে ভাৰতীয় জনতা পাৰ্টীক। আৰু আজিৰ দিনটোত অসম জাতীয় পৰিষদে ৰণসিংহা বজাব আৰু দুয়োটা দলক আচলতে কটাক্ষ কৰা যিখন যুঁজ, সেই যুঁজখন এই মুহূৰ্তত আটাইতকৈ আকৰ্ষণীয় হৈ পৰিছে, যিহেতু অসম জাতীয় পৰিষদে জাতীয়তাবাদৰ কথা কয় আৰু অন্যহাতে ভাৰতীয় জনতা পাৰ্টীয়েও তেওঁলোকৰ জাতীয়তাবাদক লৈ ইতিমধ্যে উপলুঙা কৰে। যোৱাকালি বিমল বৰাই তেনেধৰণৰ আচলতে বিস্ফোৰক মন্তব্য অসম জাতীয় পৰিষদৰ লুৰিণজ্যোতি গগৈ হৈ দিছে। গতিকে এই মুহূৰ্তত আচলতে মাজুলী সমষ্টিটো এটা আজিৰ দিনত হাই প্ৰফাইল সমষ্টি, যিহেতু এইকাৰণে হাই প্ৰফাইল সমষ্টি, প্ৰতিটো দিনতে আচলতে বিভিন্ন হাই প্ৰফাইল নেতা আহি মাজুলীত ভিৰ কৰিছে আৰু এক প্ৰকাৰ নিৰ্বাচনী ৰণসিংহা বজাবলৈ সক্ষম হৈছে। আৰু অহাকালিলৈও ভাৰতীয় জনতা পাৰ্টীৰ কেইবাগৰাকী মন্ত্ৰী মাজুলীত আহি উপস্থিত হ'ব, তেওঁলোকেও ভুৱন গামৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব বুলি জনা গৈছে। আৰু আজিৰ দিনটোৰ পৰা অসম জাতীয় পৰিষদে মাজুলীত এক প্ৰকাৰ নিৰ্বাচনী ৰণসিংহা বজোৱা আৰম্ভ কৰিব, যিহেতু এখন বিশাল ৰাজহুৱা সভাত আজি চিত্ৰ বসুমতাৰী, লুৰিণজ্যোতি গগৈ, জগদীশ ভূঞা বা কংগ্ৰেছৰ ভূপেন বৰা, অপূৰ্ব ভট্টাচাৰ্যী ধৰণৰ এনে নেতাই আচলতে তেওঁলোকে ৰাইজক উদ্দেশ্যি ভাষণ প্ৰদান কৰিব। এক প্ৰকাৰ আজিৰ পৰা অসম জাতীয় পৰিষদে নিৰ্বাচনী ৰণসিংহা বজাবলৈ সক্ষম হ'ব। এই বিষয়টো যদি আপুনি চায়, যিহেতু অসম জাতীয় পৰিষদে বা কংগ্ৰেছে যিহেতু মিত্ৰতাত এইবাৰ নিৰ্বাচন উপ নিৰ্বাচনটো খেলিব আৰু ভূপেন বৰাক যদি সেই প্ৰশ্ন সোধা যায় যে কি কাৰণে খেলিব, সেই চুক্তি পুৰণি বুলি তেওঁ কয়, কিন্তু এই চুক্তি পুৰণিয়েই হওক বা নতুনেই হওক, এই চুক্তিক কিন্তু মাজুলী যিসকল কংগ্ৰেছৰ একাংশ পুৰণা কৰ্মকৰ্তা আছে, কাৰ্যকৰ্তা আছে, তেওঁলোকে কিন্তু কোনো কাৰণতে মানি ল'ব নিবিচাৰে, যিহেতু কংগ্ৰেছ দলটোৰ এটা সময়ত মাজুলীত আধিপত্য আছিলে। 15 বছৰ কংগ্ৰেছ দলে ইয়াত শাসন কৰিছিলে, তেওঁলোকৰ এগৰাকী বিধায়ক আছিলে, সেই বিধায়কগৰাকীয়ে মন্ত্ৰিত্বও পাইছিলে, গতিকে যথেষ্ট এটা আধিপত্য থকা বা ভেটি থকা এটা দল আছিলে কংগ্ৰেছ। আৰু শেহতীয়াকৈ সৰ্বানন্দ সোণোৱালে ইয়াত মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থী হৈ যেতিয়া নিৰ্বাচন খেলিছিলে, তেতিয়া মাজুলীবাসী ৰাইজে মুখ্যমন্ত্ৰীগৰাকীক পচন্দ কৰি আচলতে তেওঁক বিপুল ভোটত জয়যুক্ত কৰাই দিছপুৰলৈ লৈ গৈছিলে বা তেওঁ অসমৰ মুখ্যমন্ত্ৰী পাতিছিলে। গতিকে সৰ্বানন্দ সোণোৱালৰ সমষ্টিটোত সেই সময়টো আচলতে যিহেতু মুখ্যমন্ত্ৰীৰ সমষ্টি, সেই মুখ্যমন্ত্ৰীৰ সমষ্টিটোত কংগ্ৰেছে আচলতে এই সৰ্বানন্দ সোণোৱালক হৈ পেলাই আচলতে যুঁজিছিলে। গতিকে এনেকুৱা এটা দল যিটো দলে প্ৰায় যোৱা নিৰ্বাচনত যদি চায়, 2021 চনৰ যি বিধানসভা নিৰ্বাচন, সেই বিধানসভা নিৰ্বাচনত যদি আপুনি চায় প্ৰায় 28,000 ভোট লাভ কৰিছিলে। গতিকে কি কাৰণত কংগ্ৰেছ দলে এইবাৰ অসম জাতীয় পৰিষদক এৰি দিব লগা হ'ল, সেই বিষয়ে কিন্তু এই মুহূৰ্তটো ৰহস্য হৈ আছে বা এই কথা আচলতে কোনো কাৰণতে কংগ্ৰেছৰ একাংশ কাৰ্যকৰ্তা বা কৰ্মকৰ্তাই মানি নলয়। যিহেতু ভূপেন বৰাই যেতিয়া এই বিষয় লৈ পেলাই মাজুলীলৈ আহিছিলে, তেওঁ এখন সভা অনুষ্ঠিত কৰিছিলে, সেই সভাটোৱে আচলতে দলীয় কৰ্মকৰ্তাই ভূপেন বৰা এই বিষয়টো মানি নলৈ তেওঁলোকে আচলতে এক প্ৰকাৰ জেহাদ ঘোষণা কৰিছিলে। গতিকে আজিৰ দিনটোত চাব লগা হ'ব কংগ্ৰেছৰ সকলো কৰ্মকৰ্তাই এই বিষয়টো মানি ল'বনে বা চিত্ৰ বসুমতাৰীৰ পক্ষত যাবনে নাযায়, সেই বিষয়টো কিন্তু আটাইতকৈ চাবলগীয়া হ'ব। আৰু অন্যফালে যদি যায়, মাজুলী সমষ্টিটো প্ৰায় দীৰ্ঘদিন ধৰি আচলতে অভিভাৱকহীন হৈ আছিলে, গতিকে ইয়াৰ পাছত চৰ্চা চলিছিলে সৰ্বানন্দ সোণোৱালৰ উত্তৰসূৰী কোন হ'ব, এই বিষয়ে প্ৰশ্ন হৈছিলে বা চৰ্চা চলিছিলে। আৰু শেহতীয়াকৈ ভুৱন গাম সকলো বিভিন্ন লোকৰ বিজেপি কাৰ্যকৰ্তাৰ পচন্দৰ প্ৰাৰ্থী হৈ পৰিছিল আৰু শেহতীয়াকৈ ভুৱন গামক
নেতৃত্ব দিছে। গতিকে ভুবন গাম আৰু তেওঁলোকে কৈছে যে 100% ভুবন গাম জিকাটোত 100% নিশ্চিত, কিন্তু নিৰ্বাচনী ফলাফলত দেখা যাব আচলতে কোনে শেষ হাঁহি মাৰিব বা চিত্ৰ বসুমতাৰী ইয়াত কেনেদৰে প্ৰাধান্য পায়, যিহেতু একাংশ লোকে কৈছে যে চিত্ৰ বসুমতাৰী ইয়াৰ নহয় বাহিৰৰ বা চালানী আখ্যাত দি আছে। গতিকে এই বিষয়টো আচলতে চৰ্চা লাভ কৰিছে শেহতীয়াকৈ মাজুলীত। আৰু আজিৰ দিনটোত ইতিমধ্যে চিত্ৰ বসুমতাৰী আজিৰ পৰাই আচলতে প্ৰচাৰ চলাব, মাজুলী অলিয়ে গলিয়ে যাব, মাজুলীত তেওঁ থাকি ল'ব আৰু তেওঁক সংগ দিব লুৰিণ জ্যোতি গগৈ।